মদ ব্যৱসায়ত জড়িত যুৱতী কোঠাৰ ভিতৰতে ঘেৰি ধৰিলে মহিলাই। কোঠাৰ ভিতৰৰ পৰা টানি উলিয়াই লপাথপা যুৱতী। দেৰগাঁৱৰ ৰজাবাহৰ গাঁৱত উত্তপ্ত পৰিস্থিতি। দীৰ্ঘদিন ধৰি লাডু বৰাৰ ঘৰত দেহ ব্যৱসায় চলি অহাৰ অভিযোগ। দেৰগাঁৱৰ ৰজাবাহৰ গাঁৱত সোমবাৰে বিয়লিৰ ভাগত হঠাৎ সৃষ্টি হ'ল এক উত্তপ্ত পৰিস্থিতিৰ। বহুসংখ্যক মহিলা ওলাই আহি দেহ ব্যৱসায় চলোৱাৰ অভিযোগত এটা ঘৰ ঘেৰি ধৰি সৃষ্টি কৰিলে এক হুলস্থূলীয়া পৰিৱেশৰ। মহিলাসকলৰ অভিযোগ, ৰজাবাহৰ গাঁৱৰ লাডু বৰাৰ ঘৰত দীৰ্ঘদিনে চলি আহিছে দেহ ব্যৱসায়। ইয়াতে অতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ। অৱশেষত সোমবাৰে বিয়লি সন্দেহজনক যুৱক যুৱতী লাডু বৰাৰ ঘৰত সোমাই থকাৰ কথা জানিব পাৰি শতাধিক স্থানীয় মহিলা আহি যুৱতীসকল ঘৰটোৰ কোঠাৰ ভিতৰতে সোমাই থকাৰ অৱস্থাতেই ঘৰটো বেৰি ধৰিলে আৰু কোঠাৰ ভিতৰৰ পৰা দেহ ব্যৱসায়ত জড়িত থকাৰ অভিযোগত যুৱতীসকলক চোঁচৰাই আনি লপাথপা দিয়ে। এই ঘটনাৰ সংক্ৰান্তত স্থানীয় আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ যুৱতীসহ দেহ ব্যৱসায় চলাই অহাৰ অভিযোগ উঠি থকা লাডু বৰাৰ পত্নীক থানালৈ লৈ যায়। মহিলাসকলৰ অভিযোগ, পূৰ্বতেও আৰক্ষীয়ে বহুবাৰ সন্দেহজনক যুৱতীক এই ঘৰটোৰ পৰা আটক কৰিছিল যদিও তাৰ পাছতো এই ঘৰটোত চলিয়ে আছে এই ব্যৱসায়। জেগাৰ পৰা দিব্যজ্যোতি কাকতিৰ ৰিপৰ্ট, নিউজ 13।